নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। যোৱাকালি হিমন্ত মামাই যেতিয়া ঘোষণা কৰিলে 6 মে' তাৰিখে 51,397 পদৰ ৰিজাল্ট ঘোষণা কৰা হ'ব, যিটো ফাইনেল ৰিজাল্ট। তেনেক্ষেত্ৰত আমাৰ বহুতৰে প্ৰশ্ন হৈছে যে স্বাস্থ্য বিভাগৰ 5,000 পদৰ ৰিটাৰ্ণ টেষ্ট ইতিমধ্যে হৈ গ'ল, তাৰ ছেকেণ্ড ষ্টেজ কি হ'ব, ভাইভা হ'ব নে কম্পিউটাৰ স্কিল হ'ব নে ডাইৰেক্টলি ফাইনেল ৰিজাল্ট দিব, তো এই বিষয়ে আমি আলোচনা কৰিম। যদিহে ছেকেণ্ড ষ্টেজ হয় কি কি হ'ব, কম্পিউটাৰ হ'ব নে ভাইভা হ'ব, যদি হয় তেনেহ'লে ভালে কথা, ডাইৰেক্টলি ফাইনেল ৰিজাল্ট আহি যাব। তো সেই বিষয়ে এতিয়ালৈকে আমি কনফাৰ্ম হোৱা নাই, কিন্তু যদি ৰিজাল্ট ঘোষণা কৰে 2 এদিনৰ ভিতৰতে আমাৰ লিখিত পৰীক্ষাৰ ৰিজাল্ট আহি যাব। কাৰণ ইয়াতে বিভিন্ন পোষ্ট আছে, 5,000 গ্ৰেড 3 গ্ৰেড 4 পোষ্টৰ ইয়াতে প্ৰথমতে কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট হ'ব লাগে, বা বিভিন্ন ধৰণৰ যিবিলাক মেডিকেল লাইনৰ পোষ্ট আছে সেইবিলাকৰ স্কিল টেষ্ট হ'ব বেলেগ বেলেগ ধৰণৰ। তো তেনেক্ষেত্ৰত 2 এদিনৰ ভিতৰতে লিখিত পৰীক্ষাৰ ৰিজাল্ট দিব যদিহে ইয়াৰ ছেকেণ্ড ষ্টেজ অনুষ্ঠিত হয়। আৰু ছেকেণ্ড ষ্টেজৰ ক্ষেত্ৰত মন কৰিবলগীয়া, গ্ৰেড 3 যিখিনি টেকনিকেল পোষ্ট আছে, টেকনিকেল বুলি কওঁতে বিশেষকৈ মেডিকেল লাইনৰ লগত জড়িত হৈ থকা পোষ্টখিনি, সেইখিনিৰ মেডিকেল লাইনৰ স্কিল টেষ্ট অনুষ্ঠিত হ'ব। আৰু নন টেকনিকেল বুলি কওঁতে বিশেষকৈ কম্পিউটাৰ অপাৰেটৰ, জুনিয়ৰ এছিষ্টেণ্ট এনেকুৱা ধৰণৰ যিবিলাক পোষ্ট আছে সেইবিলাকৰ ক্ষেত্ৰত কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট আমি দেখিবলৈকে পাম। আৰু আগৰ যিমানবিলাক পদ মুকলি হৈছিলে স্বাস্থ্য বিভাগৰ ৰিক্ৰুটমেণ্ট হৈ গৈছে সেইবিলাকৰ এনেকুৱাই হৈছে, কম্পিউটাৰ প্ৰেক্টিকেল টেষ্টটো মাষ্ট বি হৈছে। আৰু যিখিনি গ্ৰেড 4 পোষ্ট আছে, গ্ৰেড 4 পোষ্টখিনিত কেতিয়াবা ছেকেণ্ড ষ্টেজত লিখিত পৰীক্ষাও দেখা গৈছে। 2019 চনত 600 ৱাৰ্ড বয় ৱাৰ্ড গাৰ্লৰ পোষ্ট আহিছিলে, যিখিনিৰ ছেকেণ্ড ষ্টেজৰ এটা লিখিত পৰীক্ষা হৈছিলে, কিন্তু শেহতীয়াকৈ দেখা গৈছে যে বিশেষকৈ গ্ৰেড 4 পদবিলাকৰ ভাইভা অনুষ্ঠিত হয়। তো তেনেক্ষেত্ৰত কম দিনৰ ভিতৰতে যদি ৰিজাল্টটো ঘোষণা কৰে ফাৰ্ষ্ট ষ্টেজৰ, তেনেহ'লে ভাইভা অনুষ্ঠিত হ'ব গ্ৰেড 4 পদবিলাকৰ। আৰু এই 5,000 পদৰ ক্ষেত্ৰত শেহতীয়াকৈ অহা DMEৰ 2,000 পদ ইয়াতে উল্লেখ কৰা নাই মই। 5,000 বুলি কওঁতে স্বাস্থ্য বিভাগৰ যিটো DHS তাতে 2,700 পোষ্ট আছিলে, DMEত 1,415 পোষ্ট আছিলে ইয়াৰ আগৰ ভেকেঞ্চিটো, এইবাৰৰ ভেকেঞ্চিটো বেলেগ। তো তাৰ উপৰিও DHS FW 207 আৰু আয়ুষ আসামত আছিলে 56, এনেকৈ প্ৰায় 5,000, অকণমান কম হ'ব। ইমানখিনি পদৰ ৰিজাল্টটোৰ কথা আমি আলোচনা কৰিছোঁ। আৰু ইয়াৰ লগতে লখিমপুৰ মেডিকেল কলেজ হস্পিটেলৰ ইয়াৰ আগতে কম্পিউটাৰ প্ৰেক্টিকেল বা তেনেকুৱা কিবা এটা হৈ গৈছিলে, সেইখিনিৰো ৰিজাল্ট ঘোষণা কৰিব বুলি হিমন্ত শৰ্মাই যোৱাকালি কৈছে। তো ইতিমধ্যে ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ যথেষ্টখিনি পদৰ কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট কম দিনৰ ভিতৰতে অনুষ্ঠিত হৈ গ'ল। আৰু এই ক্ষেত্ৰত আমি যদি চাওঁ এইবাৰ যি স্বাস্থ্য বিভাগৰ ভেকেঞ্চি আছে, ইয়াতে প্ৰায় 1,500 এনেকুৱা পোষ্ট আছে যিখিনি কম্পিউটাৰ লাগে। তো 1,500 বুলি কওঁতে ইয়াৰ প্ৰায় 3 গুণ কেণ্ডিডেট, 4,000-5,000 কেণ্ডিডেটক কম্পিউটাৰ প্ৰেক্টিকেললৈকে হয়তো মাতিব পাৰে। আৰু সেইমতে কম দিনৰ ভিতৰতে এই কম্পিউটাৰ প্ৰেক্টিকেল টেষ্টটো অনুষ্ঠিত হৈ যাব। ফাইভাৰ ক্ষেত্ৰতো যথেষ্ট কম দিনতে এই সকলোবিলাক হেৰি হৈ যাব, সমাপ্তি হৈ যাব, যিহেতু বৰ্তমান যথেষ্ট খৰতকীয়া কৰা হৈছে কামটো। কিন্তু 2 এদিনৰ ভিতৰত আমি এইটো কনফাৰ্ম হ'ব লাগিব যে ইয়াৰ ছেকেণ্ড ষ্টেজ হ'বনে নাই, এই ক্ষেত্ৰত আপোনালোকৰ মতামত জনাব পাৰে। তো আমি ভাবোঁ ইয়াৰ ছেকেণ্ড ষ্টেজটো অনুষ্ঠিত হ'ব আৰু কম দিনৰ ভিতৰতে এই সকলোবিলাক প্ৰক্ৰিয়া অনুষ্ঠিত হ'ব। তো সকলোবিলাক আপডেট পাই থাকিবৰ কাৰণে আমাৰ চেনেলটোৰ লগত জড়িত হৈ থাকিব, যিটো জেনুইন আপডেট সেইটোৱে আমি দিবলৈকে আপোনালোকক চেষ্টা কৰিম। আৰু কম্পিউটাৰ প্ৰেক্টিকেল টেষ্টত কি আহে জানিব বিচাৰে যদি আপোনালোকে, 35টা কম্পিউটাৰ প্ৰেক্টিকেল টেষ্টৰ ছেট প্ৰস্তুত কৰা হৈছিলে, যিখনৰ দাম মাথো 99 টকা। তো এইখনত আপোনালোকে MS অফিচ ৱৰ্ড, MS এক্সেল, MS পাৱাৰ পইণ্ট কি ধৰণৰ প্ৰশ্ন আহে সম্পূৰ্ণ তথ্য লাভ কৰিব। আৰু ইয়াৰ ভিডিঅ' চলিউশ্যনো আছে, তো ভিডিঅ' চলিউশ্যন যদি বিচাৰে কম্পিউটাৰ প্ৰেক্টিকেলৰ কোৰ্চটো কিনিব পাৰে, মাথো 119 টকা। আসাম জিকে PDF.com ভিজিট কৰি অথবা এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ পৰা এই দুটা কোৰ্চ আপোনালোকে কিনি ল'ব পাৰে। তো নিশ্চয় এই ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ মতামত কমেণ্ট কৰি জনাব। ধন্যবাদ।